মৰমৰ বন্ধু বান্ধৱীসকল তোমালোক সকলোকে আমাৰ এছিয়ান্দলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত ষ্টেট কেপিটেল এণ্ড কাৰেঞ্চিৰ বিষয়ে কেইটামান এম চিকো তোমালোকৰ বাবে লৈ আহিছোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই তোমালোকে অলপমান হ'লেও উপকৃত হ'বা যদি ভিডিঅ'টো চাই ভাল পোৱা ভিডিঅ'টো লাইক কৰি দিয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা আজিৰ ভিডিঅ'টিৰ প্ৰথম কুৱেশ্যনটো আমি চাও আহাচোন লেক ইজ দ্য কাৰেঞ্চি অফ হিটছ কাণ্ট্ৰি লেক কোন দেশৰ মুদ্ৰা অপশ্যন চোৱা অপশ্যন এত আছিলে মালয়েছিয়া অপশ্যন বি ইিয়া অপশ্যন চি স্পেইন অপশ্যন বি আলবেনিয়া এই অপশ্যনকেইটাৰ ভিতৰত কাইট এন্সাৰটি হৈছে অপশ্যন নাম্বাৰ ডি টু নেক্সট চোৱা কুৱেশ্যন নম্বৰ টু দ্য কেপিটেল চিটি অৱ উত্তৰা উত্তৰাঞ্চল ইজ উত্তৰাঞ্চলৰ ৰাজধানী চহৰ অপশ্যন আছিল এ ৰাঞ্চী বি ৰায়পুৰ চি পাটনা ডি দেহৰাডুন কাইট এনচাৰটি তোমালোকে ভিডিঅ'টো প'ষ্ট কৰি কমেণ্ট ছেকশ্যনত জনোৱা উত্তৰাঞ্চলৰ ৰাজধানী হৈছে ডেৰাডুন অপশ্যন নম্বৰ ডি হ'ব এই কুৱেশ্যনটোৰ কাৰেক্ট এন্সাৰ কুৱেশ্যন নম্বৰ থ্ৰী জাকাৰ্টা ইজ দ্য কেপিটেল অফ ডেছ জাকাৰ্টা ডেছৰ ৰাজধানী অপশ্যন আছিলে এ নেপাল বি বাংলাদেশ চি ম্যানমাৰ ডি ইণ্ডোনেছিয়া জাকাৰ্টা হৈছে ইণ্ডোনেছিয়াৰ এখন ৰাজধানী অপশ্যন নাম্বাৰ ডি হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ফ'ৰ দ্য কাৰেঞ্চি অফ ছুইজাৰলেণ্ড ইজ ডেছ চুইজাৰলেণ্ডৰ মুদ্ৰাৰ নাম লিখা অপশ্যন এত আছিলে ছুইছ ডলাৰ অপশ্যন বিত আছিলে পেচো অপশ্যন চিত আছিলে পাউদ অপশ্যন ডিত আছিলে চুইচ ফ্ৰান্স কাইৰ এনচাৰ কোনটো হ'ব তোমালোকে যদিহে জানা ভিডিঅ'টো প'ষ্ট কৰি কমেণ্ট চেকশ্যনত জনোৱাচোন ছুইজাৰলেণ্ডৰ মুদ্ৰাৰ নাম হৈছে ছুইচ ফ্ৰান্স অপশ্যন নম্বৰ ডি হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ ফাইভ দ্য কাৰেঞ্চি অফ পৰ্টুগাল ইজ ডেছ পটু পৰ্তুগালৰ মুদ্ৰাবিধৰ নাম কি অপশ্যন আছিল এ ইউৰো অপশ্যন বি স্কিলিং অপশ্যন চি লিৰা অপশ্যন ডি চিটা কেৰেক্ট এনচাৰটি হৈছে অপশ্যনসমূহৰ ভিতৰত অপশ্যন নম্বৰ এ টো পৰ্তুগালৰ মুদ্ৰাবিধৰ নাম হৈছে ইউৰো নেক্সট কুৱেশ্যনটো চোৱা দ্য কেপিটেল অফ আৰ্জেণ্টিনা ইজ ডেছ আৰ্জেণ্টিনাৰ ৰাজধানী হৈছে ডেছ তেওঁ অপশ্যনসমূহ চোৱা অপশ্যনসমূহৰ ভিতৰত কাইৰেক্ট এন্সাৰ কোনটো হ'ব আৰ্জেণ্টিনাৰ ৰাজধানী কি হ'ব অপশ্যন নাম্বাৰ এটোৱে হ'ব এই কুৱেশ্যনটোৰ কাৰেক্ট আনচাৰ নেক্সট হয় কুৱেশ্যন নম্বৰ ছেভেন দ্য কেপিটেল অফ জাৰ্মানী ইজ ডেছ জাৰ্মানীৰ ৰাজধানী কি সুধিছে অপশ্যনবোৰক চোৱা আৰু জাৰ্মানীৰ ৰাজধানী কি হয় তোমালোকে কমেণ্ট ছেকশ্যনত জনোৱা জাৰ্মানীৰ ৰাজধানী হৈছে বাৰ্লিন অপশ্যন নাম্বাৰ চি হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন দ্য কেপিটেল অফ বাৰ্মুডা ইজ বাৰ্মুডাৰ ৰাজধানী হ'ল নাম হ'ল বাৰ্মুডাৰ ৰাজধানীখনৰ নাম কি অপশ্যনবিলাক চোৱা এই অপশ্যনকেইটাৰ ভিতৰত কাৰেক্ট এন্সাৰ দিয়া হৈছে বাৰ্মুডাৰ ৰাজধানী হৈছে হেমিল্টন অপশ্যন বি হ'ব এই কুৱেশ্যনটোৰ শুদ্ধ উত্তৰ কুৱেশ্যন দ্য কেপিটেল অফ নাগালেণ্ড ইজ ডাছ নাগালেণ্ডৰ ৰাজধানী চহৰ হৈছে ডাছ অপশ্যনছবিলাক চোৱা অপশ্যনবিলাক আছিলে কৰিমগঞ্জ কহিমা ইটানগৰ আৰু অপশ্যনবিলাকৰ এটাও নহয় নাগালেণ্ডৰ ৰাজধানীখনৰ নাম নিশ্চয় জানাই নাগালেণ্ডৰ ৰাজধানী চহৰখনৰ নাম হৈছে কহিমা নেক্সট হয় কুৱেশ্যন নম্বৰ টেন হোৱাট ইজ দ্য কাৰেঞ্চি অফ বুলগেৰিয়া বুলগেৰিয়াৰ মুদ্ৰা কি বুলগেৰিয়াৰ মুদ্ৰা কি কুৱেশ্যনত সোধা হৈছে বুলগেৰিয়াৰ মুদ্ৰা হ'ব অপশ্যনসমূহৰ ভিতৰত অপচন নম্বৰ ডিট থকাটো নিউ লেভ নেক্সট কুৱেশ্যন দ্য হেড কোৱাৰ্টাৰ্ছ অৱ দ্য ইউনিয়ন টেৰিটৰী অৱ পুডুচেৰী ইজ পুডুচেৰীৰ মুখ্য কাৰ্যালয় ডাছত অৱস্থিত পুডুচেৰীৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত সুধিছে অপ কুৱেশ্যনটোত অপশ্যন নম্বৰ এ হ'ব এই কুৱেশ্যনটোৰ শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ টুৱেলভ দ্য কাৰেঞ্চি অৱ থাইলেণ্ড ইজ থাইলেণ্ডৰ মুদ্ৰাৰ নাম কি সুধিছে অপশ্যনবিলাক চোৱা আৰু শুদ্ধ উত্তৰ কোনটো হ'ব তোমালোকে নিজে ভাবাচোন মনতে থাইলেণ্ডৰ মুনা মুদ্ৰাটো হৈছে অপশ্যন নম্বৰ ডিট থকাটো নেক্সট কুৱেশ্যন পেচো ইজ দ্য কাৰি অৱ ডেছ পেচ' কোনখন দেশৰ মুদ্ৰা অপশ্যনবিলাক চোৱা আৰু পেচৈ কোনখন দেশৰ মুদ্ৰাই কমেণ্ট ছেকশ্যনত জনোৱা এই অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে পেচো হৈছে আৰ্জেণ্টিনা দেশৰ মুদ্ৰা নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য কেপিটেল অফ কেৰেলা কেৰেলাৰ কেপিটেল কি হয় সুধিছে কেৰেলাৰ কেপিটেল হৈছে থিৰুৱন্তপুৰম অপশ্যন এ হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ নেক্সট প্ৰশ্ন হোৱাট ইজ দ্য কেপিটেল চিটি অফ ইটালী ইটালীৰ ৰাজধানী চহৰখনৰ নাম কি অপশ্যনবিলাকৰ ভিতৰত কাইৰ এন্সাৰ অপশ্যন ডি টো হ'ব ৰোম হৈছে ইটালীৰ ৰাজধানী চহৰখনৰ নাম নেক্সট কুৱেশ্যন দ্য কেপিটেল অফ অষ্ট্ৰিয়া ইজ অষ্ট্ৰিয়াৰ ৰাজধানীখনৰ নাম কি সুধিছে অষ্ট্ৰিয়াৰ ৰাজধানীখনৰ ৰাজধানীখনৰ নাম হৈছে ভিয়েনা কুৱেশ্যন দ্য কেপিটেল চিটি অফ ছত্তিশগড় ইজ ছত্তিশগড়ৰ ৰাজধানী চহৰখনৰ নাম কি সুধিছে অপচন এয়াত আছিলে ৰাঞ্চী অপশ্যন ছিট আছিলে ভোপাল অপচন নম্বৰ ডিত দিয়া আছিলে ৰায়পুৰ ছত্তিশগড়ৰ যিখন ৰাজধানী চহৰ সেই ৰাজধানী চহৰখনৰ নাম হৈছে ৰায়পুৰ অপশ্যন নম্বৰ ডি হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন দ্য কেপিটেল অফ চাইপ্ৰাছ ইজ চাইপ্ৰাছৰ ৰাজধানী কি হয় সুধিছে চাইপ্ৰাছৰ ৰাজধানী হৈছে নিকোচিয়া অপশ্যন নাম্বাৰ ডি হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন দ্য কেপিটেল অফ বেলজিয়াম ইজ বেলজিয়ামৰ ৰাজধানী হৈছে ডেছ বেলজিয়ামৰ ৰাজধানী কি বেলজিয়ামৰ ৰাজধানী হৈছে ব্ৰুচেলছ অপশ্যন বি হ'ব শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন দ্য হেডকোৱাৰ্টাৰছ অৱ দ্য ইউনিয়ন টেৰিটৰী অৱ আন্দামান আন্দামান এণ্ড নিকোবৰ আইলেণ্ড ইজ ডেছ কেন্দ্ৰীয় শাসিত অঞ্চল আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জৰ মুখ্য কাৰ্যালয়টো ক'ত অৱস্থিত যিটো হেডকোৱাৰ্টাৰ আছে সেইটো ক'ত অৱস্থিত হেডকোৱাৰ্টাৰটো অৱস্থিত প'ৰ্ট ব্লেয়াৰত অপশ্যন এই হ'ব শুদ্ধ উত্তৰ নেক্সট কুৱেশ্যন দ্য কেপিটেল অফ তুৰ্কী ইজ তুৰ্কীৰ ৰাজধানী চহৰখনৰ নাম কি সুধিছে তুৰ্কীৰ যিখন ৰাজধানী চহৰ সেই ৰাজধানী চহৰখনৰ নাম হৈছে অপচন নম্বৰ চিট থকাটো অংকৰা নেক্সট কুৱেশ্যন দ্য কাৰেঞ্চি অৱ হাংগেৰী ইজ ডেছ হাংগেৰীৰ মুদ্ৰাৰ নাম কি হাংগীয়াৰী মুদ্ৰাৰ নাম হৈছে অপশ্যন নম্বৰ চিত থকাটো ফৰিন এফ ও আৰ আই এন টি নেক্সট কুৱেশ্যন দ্য হেড কোৱাৰ্টাৰ্ছ অৱ দ্য ইউনিয়ন টেৰিটৰী অৱ দমন এণ্ড ডিউ ইজ ডেছ কেন্দ্ৰীয় শাসিত অঞ্চল দমন আৰু ডিউৰ মুখ্য কাৰ্যালয় ডেছত অৱস্থিত অপশ্যন আছিল এ চুৰাট অপশ্যন বি ডিউ অপশ্যন নম্বৰ ডিত আছিলে দমন ৰাইট এনচাৰটি হৈছে অপশ্যন নম্বৰ ডিত থকাটো কেন্দ্ৰীয় শাসিত অঞ্চল দমন আৰু ডিউৰ মুখ্য কাৰ্যালয় দমনত অৱস্থিত নম্বৰ টুৱেণ্টি ফ'ৰ দ্য কাৰেঞ্চি অফ ৰাছিয়া ইজ ডেছ ৰাছিয়াৰ মুদ্ৰাৰ নাম লিখিব দিছে ৰাছিয়াৰ মুদ্ৰাৰ নাম কিহ সুধিছে ৰাছিয়াৰ মুদ্ৰাৰ নাম হৈছে অপশ্যন নম্বৰ এইট থকাটো হ'ব শুদ্ধ উত্তৰ ৰুবেল কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ দ্য কেপিটেল অৱ হাৰিয়ানা ইজ ডেছ হাৰিয়ানাৰ ৰাজধানী হৈছে ডেছ অপশ্যন চোৱা এইত আছিলে গুৰগাওঁ অপশ্যন বি ফৰিদাবাদ অপশ্যন চি চণ্ডীগড় অপশ্যন ডিত দিছিলে নটা গাইড এনচাৰটি হৈছে হাৰিয়ানাৰ ৰাজধানী হৈছে চণ্ডীগড় ঠিক আছে অপশ্যন নম্বৰ চি হ'ব শুদ্ধ উত্তৰ চণ্ডীগড় কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স দ্য কাৰেঞ্চি অফ ইটালী ইজ তে ইটালীৰ মুদ্ৰাৰ নাম কি সুধিছে ইটালীৰ মুদ্ৰাৰ নামটো হৈছে অপশ্যন নম্বৰ চিত থকাটো হ'ব শুদ্ধ উত্তৰ ইউৰো ইউৰো হৈছে ইটালীৰ মুদ্ৰাৰ নাম কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন দ্য কেপিটেল অফ ফিনলেণ্ড ইজ ডেছ ফিনলেণ্ডৰ ৰাজধানী কি হয় সুধিছে দে ফিনলেণ্ডৰ ৰাজধানী হৈছে এলেনস্কি অপশ্যন নম্বৰ ডি হ'ব এই কুৱেশ্যনটোৰ শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট দ্য কাৰি অফ কলম্বিয়া ইজ ডেছ কলম্বিয়াৰ মুদ্ৰা হৈছে ডেছ দ কলম্বিয়াৰ মুদ্ৰা হৈছে ৰিয়েল অপশ্যন চি হ'ব শুদ্ধ উত্তৰ আৰ আই ই এল হৈছে কলম্বিয়াৰ মুদ্ৰাৰ নাম কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন কোনখন দেশ ইউৰোপ মহাদেশৰ অন্তৰ্গত নহয় হুইচ অফ দ্য ফলয়িং ইজ নট ইন ইউৰোপ অপশ্যন আছিল এ অষ্ট্ৰিয়া বি লুকচমবাৰ্গ অপশ্যন চি নৰৱে অপশ্যন ডি কানাডা কোনখন ইউৰোপ মহাদেশৰ অন্তৰ্গত নহয় সুধিছে অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ কানাডা ইউৰোপ মহাদেশৰ অন্তৰ্গত নহয় কুৱেশ্যন নাম্বাৰ থাৰ্টি চিৰিয়া চিৰিয়াছ কেপিটেল ইজ চিৰিয়াৰ ৰাজধানী কি হয় সুধিছে চিৰিয়াৰ ৰাজধানী হৈছে মাস্ক অপশ্যন এ হ'ব ছ'ৰি অপশ্যন বি হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান হোৱাট ইজ দ্য কেপিটেল অফ কৰ্ণাটকা কৰ্ণাটকৰ ৰাজধানীৰ নাম ৰাজধানী কি হয় সুধিছে অপচন আছিল এ মাইচুৰ বি চি বাংগালোৰ ডি মংগালোৰ এন্সাৰটি হৈছে অপশ্যন নম্বৰ চিট থকাটো কৰ্ণাটকৰ ৰাজধানী হৈছে বেংগালোৰ কুৱেশ্যন নম্বৰ থাৰ্টি টু হোৱাট ইজ দ্য কেপিটেল অফ ব্ৰাজিল ব্ৰাজিলৰ ৰাজধানী কি ব্ৰাজিলৰ ৰাজধানী হৈছে ব্ৰাছিলা অপশ্যন বি হ'ব শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী দ্য কেপিটেল অফ নৰৱে ইজ নৰৱেৰ ৰাজধানী হৈছে ডাছ নৰৱেৰ ৰাজধানী হৈছে শ্লো অপশ্যন এ হ'ব শুদ্ধ উত্তৰ অ' এছ এল অ' আজিৰ ভিতৰত শেষৰ কুৱেশ্যনটো চোৱা কেন্দ্ৰীয় শাসিত অঞ্চল দাদৰা আৰু নগৰ হাভেলিৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইয়াৰ অপশ্যনসমূহ তোমালোকে নিজে চাই ল'বা আৰু শুদ্ধটোৰ কোনটো হয় কমেণ্ট ছেকশ্যনত জনাবা আৰু যদি ভিডিঅ'টো চাই ভাল পাইছা লাইক কৰি দিয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা আৰু কিবা যদি সুধিবলগীয়া আছে কমেণ্ট ছেকশ্যনত সুধিব পাৰিবা